নমস্কার, এয়া দুপরিয়ার দ্রুত সংবাদ। মই কৃপাঞ্চল প্রাসপংখে। ঢেকিয়াজুলি কোয়া আল ভুয়া আলফাক গণপ্রহার করা হয়েছে। চিকিৎসাধীন অবস্থাত মৃত্যু হয়েছে উদয় বসুমতারীর। জি এম সি এইচত মৃত্যু হয়েছে উদয় কানার ওরফে উদয়র। আলফার ভুয়া পেড লো 80 লাখ টাকা দাবি করেছিল। দাবি করা ধন নিবলে যাওতে রাইজে করেছিল গণপ্রহার। দাবি করা ধন নিবলে অহা বলরাম বসুমতারী আর উদয় বসুমতারীক প্রহার করেছিল রাইজে। আঘাতপ্রাপ্ত দুয়োকে উন্নত চিকিৎসার বাবে জি এম সি এইচলে প্রেরণ করা হয়েছিল। মৃত উদয় বসুমতারীর ঘর চিরাঙ্গর জনিখাতাত। দীপাবলীত আপুনি কাহানিও নেদেখা এইবাৰ ফটকা দেখিব। এই ফটকা সাধাৰণতে থকা ফটকাতকৈ সম্পূৰ্ণ পৃথক, কাৰণ এই ফটকা চলে ৰিমটত। আজি আমি দেখুৱাম ইলেক্ট্ৰনিক ফটকা। ৰিমট বুটাম টিপিলেই ফুটিব ই ফটকা। হুবহু ফটকাৰ দৰে এই ই ফটকা। ৰিমট টিপিলে ফটকাৰ দৰে প্ৰচণ্ড শব্দ হোৱাৰ লগতে লাইট জ্বলে। এই ৰিমট কণ্ট্ৰলত চলা ফটকাসমূহৰ দাম 1400-1500 টকা। ঢেকিয়াজুলিৰ বিপণীসমূহত এইবাৰ এই ইলেক্ট্ৰনিক ফটকাই দৃষ্টি আকৰ্ষণ কৰিছে গ্ৰাহকক। ইলেক্ট্ৰনিক ফটকাত নহ'ব নিয়ন্ত্ৰণ। যি সময়ত প্ৰদূষণৰ বাবে আতচবাজী বিক্ৰীত নিষেধাজ্ঞা প্ৰদান কৰিছে, তেনে সময়ত এই ইলেক্ট্ৰনিক ফটকা এতিয়া চৰ্চিত হৈছে। 50 লাখ টকীয়া বিলাসী মাৰ্চিডিজ বেঞ্জৰ গৰাকী হ'ল বৰপেটাৰ 17 বছৰীয়া কিশোৰী। ভাগ্য উদয় হ'ল দ্বাদশ শ্ৰেণীত অধ্যয়নৰত ছাত্ৰী দিশা দাসৰ। বৰপেটা চহৰৰ 2 নং গলিয়াহাটী নিবাসী পৰমানন্দ দাসৰ একমাত্ৰ কন্যা দিশা দাসে উপহাৰ কুপনৰ জৰিয়তে লাভ কৰিলে এখন 50 লাখ টকীয়া মাৰ্চিডিজ বেঞ্জ। 100 টকীয়া উপহাৰ কুপন খেলত বিজয়ী ঘোষিত হৈ দিশাই লাভ কৰিলে আভিজাত্যৰ প্ৰতীক মাৰ্চিডিজ বেঞ্জ। উল্লেখ কৰি থ'ম যে 2024 চনৰ ফেব্ৰুৱাৰী মাহত অনুষ্ঠিত হ'বলগীয়া তৃতীয় ৰাষ্ট্ৰীয় বৰপেটা গ্ৰন্থ আৰু বিজ্ঞান মেলাৰ সাহাৰ্যাৰ্থে এখনেই 100 টকীয়া উপহাৰ কুপন খেলৰ আয়োজন কৰা হৈছে। তেলৰ চাকিৰ পৰিৱৰ্তে এইবাৰ বজাৰত ওলাইছে পানীৰ চাকি। প্লাষ্টিকেৰে নিৰ্মিত চাকিসমূহত পানী ঢালি দিলেই লগে লগে জ্বলি উঠে, কিন্তু পানী দিয়াৰ লগে লগে কিয় জ্বলি উঠে হয়তো আপোনাৰ মনলৈ প্ৰশ্ন আহে। আমি দেখুৱাম ইয়াৰ আঁৰৰ ৰহস্য। কেৱল পানীয়ে নহয়, হাতেৰে চুই দিলেও জ্বলি উঠে এই চাকিসমূহ। লংকাৰ বামুণগাঁও চাৰিআলিত দুৰ্ঘটনা। আৰক্ষীৰ বাহন আৰু ট্ৰাকৰ মাজত সংঘৰ্ষ। ডিফুৰ পৰা গুৱাহাটী অভিমুখী আৰক্ষীৰ বাহন। ঘটনাত আহত 4গৰাকী আৰক্ষী জোৱান, এজন আৰক্ষীৰ অৱস্থা সংকটজনক। আহতসকলক বিশ্বজিৎ হাজৰিকা, বীৰেণ শইকীয়া, প্ৰদীপ পাল আৰু ৰবীন সিং জহৰী বুলি জানিব পৰা গৈছে। মূৰৰ পৰা গেলিব ধৰিছে ৰাজ্যৰ শিক্ষা বিভাগটো। নগাঁও জিলাৰ কঠিয়াতলী শিক্ষাখণ্ডৰ অন্তৰ্গত বৰহোলা প্ৰাথমিক বিদ্যালয়ত নাই শিক্ষক। বিগত 4 মাহ ধৰি 54গৰাকী ছাত্ৰ ছাত্ৰীৰ বিপৰীতে কেৱল এজন শিক্ষকৰ দ্বাৰা চলি আছে পাঠদান। ৰাজ্যৰ একমাত্ৰ চৰকাৰী চাৰুক আৰু কলা মহাবিদ্যালয়ত জঘন্য ঘটনা। মহাবিদ্যালয়ৰ কৰ্মচাৰীৰ বিৰুদ্ধে যৌন নিৰ্যাতনৰ অভিযোগ 4গৰাকী ছাত্ৰীৰ। মহাবিদ্যালয়ৰ অধ্যক্ষক লিখিত অভিযোগ দিছে ভুক্তভোগী ছাত্ৰীয়ে। আৰ্ট কলেজৰ ভিতৰ চলাত তীব্ৰ প্ৰতিক্ৰিয়া। ভিঙৰ কমল সুঁতিত মাতব্বৰৰ ভয়ংকৰ কাণ্ড। ব্ৰহ্মপুত্ৰত বিহ ঢালি মাছ আৰু শ শ হাঁহ নিধ। নজৰুল ইছলাম, শফিকুল ইছলাম, আলালুদ্দিনৰ নেতৃত্বত এটা মাতব্বৰৰ দলে সংঘটিত কৰিছে এইটো ঘটনা। আজিৰে পৰা আৰম্ভ হ'ল অন্ন সুৰক্ষা সপ্তাহ, কিন্তু অন্ন সুৰক্ষা সপ্তাহৰ প্ৰথম দিনটোতে ডিব্ৰুগড়ত দেখিবলৈ পোৱা গ'ল এক আচৰিত দৃশ্য। খালী বেগ লৈ সুলভ মূল্যৰ দোকানৰ পৰা উভতিবলগীয়া হ'ল হিতাধিকাৰী। বিকল ডিজিটেল ব্যৱস্থা, থাম ইম্প্ৰেশ্যনে কাম নিদিয়াত বিপদত পৰিছে দোকানী। খেল মহাৰণৰ সমান্তৰালকৈ ৰহাত আয়োজন কৰা হৈছে এক শৰীৰ চৰ্চাৰ প্ৰতিযোগিতা। নগাঁও জিলা বডি বিল্ডাৰ্ছ এণ্ড ফিটনেছ এছ'চিয়েশ্যনৰ উদ্যোগত অহা 19 নৱেম্বৰত ৰহাৰ ডিমৌত নগাঁও জিলাভিত্তিক আয়োজন কৰা হৈছে এই প্ৰতিযোগিতা। উক্ত প্ৰতিভাক বিকশিত কৰাৰ অৰ্থে আয়োজন কৰা হৈছে এই প্ৰতিযোগিতাখন। জ্যেষ্ঠ আৰু কনিষ্ঠ দুয়োটা শাখাতে অনুষ্ঠিত হ'ব বক্সিং প্ৰতিযোগিতা। নৱপ্ৰজন্মক শৰীৰ চৰ্চাৰ প্ৰতি আগ্ৰহান্বিত কৰিবলৈ আয়োজন কৰা এই প্ৰতিযোগিতাৰ জৰিয়তে জিলাৰ পৰা ৰাজ্যিক পৰ্যায়লৈ খেলুৱৈ নিৰ্বাচিত কৰা হ'ব। বোকাখাট মহকুমা কৃষি বিভাগৰ আজব কাণ্ড। কোনো কাহানিও বাদাম খেতি নকৰা কৃষকৰ মাজত বিলালে বাদাম খেতিৰ বীজ। বানৰ পিছতে কৃষকে সপোন দেখিছে ৰবি শস্যৰ পথাৰক লৈ, কিন্তু তাৰ মাজতে কৃষিমন্ত্ৰী অতুল বৰাৰ গৃহ সমষ্টিত এই আজব কাণ্ড। ৰবি শস্যৰ বাবে যাৱতীয় বীজ, সাৰ আদি কৃষকক যোগান ধৰাৰ পৰিৱৰ্তে বাদাম খেতিৰ বীজ যোগান ধৰাত অসন্তুষ্টি। বোকাখাটৰ খেতিয়কসকলৰ স্পষ্ট মন্তব্য, কোনোকালে বোকাখাটত বাদাম খেতি কৰাৰ নজিৰ নাই। ৰাজ্যত অব্যাহত চূণশিলৰ ব্ৰমৰমীয়া পেহা। দবকাত বন বিভাগে জব্দ কৰিছে চূণশিল ভৰ্তি এখন ট্ৰাক। কাৰ্বি আংলঙৰ পৰা দবকাৰ 36 নং ৰাষ্ট্ৰীয় পথেৰে অৰুণাচল অভিমুখে গৈ থকা অৱস্থাতে জব্দ হৈছে ট্ৰাকখন। জব্দকৃত ট্ৰাকখনৰ নম্বৰ AS01066507। কৃষ্ণাই ড্ৰাগছ বিৰোধী অভিযান। আৰক্ষীৰ অভিযানত জব্দ হৈছে ড্ৰাগছৰ 35টা কণ্টেইনাৰৰ লগতে কাফ চিৰাপৰ বটল। ড্ৰাগছসহ গ্ৰেপ্তাৰ এটা ড্ৰাগছ সৰবৰাহকাৰী। ধৃত সৰবৰাহকাৰীটোৰ নাম মনিৰুল ইছলাম। লক্ষীপুৰত উচ্ছেদ সন্দৰ্ভত গোৱালপাৰা জিলা আমচুৰ সংবাদমেল। লক্ষীপুৰ নলবাৰী সংৰক্ষিত বনাঞ্চলৰ হাজডোবা, হাতীমোৰা, আউতিহাৰা, গৌৰনগৰ আদি অঞ্চলত অমানৱীয়ভাৱে চলোৱা উচ্ছেদৰ তীব্ৰ বিৰোধিতা আমচুৰ। সাধাৰণ লোকক উচ্ছেদ কৰি 100 বছৰীয়া ঈদগাহ ভাঙি উদ্যোগ স্থাপনৰ অভিযোগ তুলিছে আমচুৱে। সাধাৰণ লোকৰ কথা নাভাবি কোম্পানীৰ সৈতে হাত মিলাই চৰকাৰে এনে কাম কৰাৰ অভিযোগ। গোৱালপাৰাৰ লক্ষীপুৰৰ হাতু গাঁৱত অব্যাহত আছে হাতী মানুহৰ সংঘাত। বন্যহস্তীৰ জাকে খাই তকিলম কৰিছে শ শ বিঘা ধান।
গোৱালপাৰাৰ লক্ষীপুৰৰ হাতুগাঁও নাককাটি কাছিবাৰী বান্ধৰামাথা ছয়বাৰী আদি অঞ্চলত বন্যহস্তীৰ জাকটো মুক্ত বিচৰণ পুৱতি নিশা ধাননি পথাৰত প্ৰৱেশ কৰি বন্যহস্তীৰ জাকটোৱে কেইবাদিনৰ পৰা সন্ত্ৰাসৰ সৃষ্টি কৰিছে সোণোৱালী হৈ পৰা ধাননি পথাৰখন বন্যহস্তীয়ে খাই প্ৰকিলন কৰাত মূৰে কপালে হাত দিবলগীয়া হৈছে চহাকীসকলে বন বিভাগে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই পথ নিৰ্মাণৰ দাবীত গহপুৰত ৰাইজৰ তীব্ৰ প্ৰতিবাদ গহপুৰৰ ঘকৰাবস্তি হৈ লখিমপুৰ সংযোগী পথটো নিৰ্মাণ নোহোৱাত ক্ষোভ অসমমালাৰ অধীনত পথটো নিৰ্মাণ হোৱাৰ কথা আছিল যদিও আজিলৈকে নিৰ্মাণ নহ'ল পথটো অত্যন্ত ভিতৰুৱা প্ৰায় 61খন গাঁও আৰু 6টাকৈ গাঁও পঞ্চায়তৰ মাজেৰে যোৱা এই পথটোৰ জৰিয়তে লখিমপুৰ আৰু বিশ্বনাথ দুয়োখন জিলাৰ ৰাইজ উপকৃত হ'ব কিন্তু দুবছৰে পথটো নিৰ্মাণ নোহোৱাত এনেদৰে ওলাই আহিল স্থানীয় ৰাইজ কলিয়াপুৰৰ কাৱৈমাৰীত কৃষকৰ বিলৈ সজল ধৰা ধাননি পথাৰত আৰ্মি পোকৰ সংহাৰ শ শ ধান খেতি নিশাতৰ ভিতৰতে নষ্ট কৰিছে এই পোকবোৰে যাৰ ফলত এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে কৃষকে সমগ্ৰ ৰাজ্যজুৰি আৰম্ভ হৈছে অন্ন সেৱা সপ্তাহ গহপুৰতো আজিৰে পৰা ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইন 2013ৰ অধীনত আৰম্ভ হৈছে অন্ন সেৱা সপ্তাহ প্ৰতি মাহৰ 10ৰ পৰা 16 তাৰিখলৈ পালন কৰা হ'ব এই অন্ন সেৱা সপ্তাহ গহপুৰত মহকুমাধিপতি লুকুমণি বৰাই শুভ উদ্বোধন কৰিলে এই অন্ন সেৱা সপ্তাহৰ তাৰ মাজতে বিভিন্ন প্ৰান্তত ইপোজ মেচিনৰ থাম ইম্প্ৰেশ্যনে লগাইছে সুলভ মূল্যৰ দোকানী আৰু গ্ৰাহকৰ মাজত মহাপয়মাল চাউল নিবলৈ আহি মহা সমস্যাত পৰিছে হিতাধিকাৰী অসমৰ চাহপাতলৈ আন্তঃৰাষ্ট্ৰীয় গোল্ড টি এৱাৰ্ড 2023 সন্মান বিশ্বৰ বৃহৎ চাহ পৰিচায়ক সংস্থা দ্য লিফিছৰ সন্মানীয় ইণ্টাৰনেশ্যনেল টি একাডেমী এৱাৰ্ড লাভ কৰিছে সোণাৰীৰ আইডেওবাৰী চাহ বাগিচাই আইডেওবাৰী চাহ বাগিচাত উৎপাদিত ৰোজানীৰ টিপি ৰিজাৰ্ভ নামৰ বিশেষ চাহবিধে লাভ কৰিছে সন্মান বিশ্বৰ বহুকেইখন দেশৰ 325বিধ চাহপাতৰ ভিতৰত ৰোজানী ব্ৰেণ্ডৰ বিশেষ টিপি ৰিজাৰ্ভ নামৰ চাহবিধে পাইছে স্বীকৃতি এই পুৰস্কাৰৰ বাবে নিৰ্বাচিত হোৱা সোণাৰীৰ আইডেওবাৰী চাহ বাগিচা অসমৰ একমাত্ৰ চাহ বাগিচা শ্ৰীশ্ৰীত ৰাস মহোৎসৱলৈ মাজত মাথো কেইটামান দিন ৰাজ্যৰ চৌদিশেকীয়া ভগৱান শ্ৰীকৃষ্ণৰ বন্দনা মঞ্চই মঞ্চই চলিছে কংসবোধৰ আখৰা জাতিৰ জৰাবাৰীৰ শিল্পী প্ৰদীপ হাজৰিকাৰ হাতত বৰফত প্ৰাণ পাই উঠিছে অঘাসুৰ ধেনুকাসুৰ কাজিৰঙাত মৃত্যু হোৱা হাতীক লৈ যোৰহাটত প্ৰতিক্ৰিয়া যোৱা ফেব্ৰুৱাৰী মাহত যোৰহাটৰ বন বিভাগে বিশেষ পৰিস্থিতিত জব্দ কৰি কাজিৰঙালৈ প্ৰেৰণ কৰা বাবু নামৰ হাতীটোৰ বৃহস্পতিবাৰে কাজিৰঙাত মৃত্যু হৈছে দীৰ্ঘদিন ধৰি মৰাণৰ অকণি দত্তৰ পৰিয়ালে হাতীটো প্ৰতিপালন কৰি অহা পাছত গৰাকী মেডেলা মধুপুৰৰ দিলীপ শইকীয়া বুলি জানিব পৰা গৈছে প্ৰায় 8 মাহ পূৰ্বে আইনৰ মেৰপেচত সোমাই পৰা হাতীটো যোৰহাটৰ বন বিভাগে প্ৰেৰণ কৰিছিল কাজিৰঙালৈ হাতীটোৰ অৱস্থা তথা বৃহস্পতিবাৰে মৃত্যু হোৱা সন্দৰ্ভতো তেওঁলোকক বন বিভাগৰ তৰফৰ পৰা কোনো খবৰ দিয়া নাই বুলি জানিবলৈ দিছে অকণি দত্তৰ পৰিয়ালটোৱে কিন্তু হাতীটোৰ ওপৰত নাগালেণ্ডত অত্যাচাৰ চলোৱাৰ লগতে গৰাকীক হাতীটো ঘূৰাই দিবলৈ বিচৰা নাছিল নাগালেণ্ডৰ লোকে অৱশেষত কৌশলৰে অকণি দত্ত আৰু গায়ত্ৰী দত্তৰ পৰিয়ালে যোৱা 17 ফেব্ৰুৱাৰীত নাগালেণ্ডৰ পৰা হাতীটো মৰাণৰ ঘৰলৈ লৈ আনিছে লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত UPPLৰ বিশাল শান্তিৰ মটৰচাইকেল ৰেলী কোকৰাঝাৰত UPPL দলৰ শান্তিৰ বিশাল মটৰচাইকেল ৰেলী কোকৰাঝাৰ চহৰৰ গ্ৰীণফিল্ডৰ পৰা শ্বিলঙলৈ আৰম্ভ হৈছে এই মটৰচাইকেল ৰেলী BTRৰ চিৰস্থায়ী শান্তিৰ কামনাৰে উলিওৱা হৈছে বৃহৎ মটৰচাইকেল ৰেলী ৰেলীৰ নেতৃত্ব দিছে UPPLৰ সভাপতি তথা BTRৰ প্ৰধান প্ৰমোদ বৰুৱাই UPPLৰ প্ৰদেশস্থাপক সভাপতি তথা কেবিনেট মন্ত্ৰী উলফা গৌৰাপ্লহ বিধায়ক লৰেঞ্চ ইছৰাইলী BTCৰ কাৰ্যবাহী সদস্যক্ৰমে ৰঞ্জিত কুমাৰ বসুমতাৰী ডক্টৰ নীলোৎ স্বৰ্গীয়াৰী আদিসকলে অপশক্তি ধ্বংসকাৰী শক্তিৰ শক্তিশালী দেৱী শ্ৰী শ্ৰী কালী পূজালৈ মাজত আৰু এটা দিন আছে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে কাজিৰঙাতো কালী পূজাৰ ব্যাপক প্ৰস্তুতি চলিছে কালী দেৱীৰ মৃণ্ময় মূৰ্তিক শেষ পৰশ দিয়াত দিনে নিশাই ব্যস্ত হৈছে মৃৎশিল্পী হত্যাকাৰী বন্দনা কলিতাৰ জামিন মঞ্জুৰ কৰা হৈছে কামৰূপ মহানগৰ সত্ৰ ন্যায়াধীশৰ আদালতত জামিন মঞ্জুৰ কৰা হৈছে অমৰজ্যোতি দে শাহু শংকৰী দেশ হত্যা কৰিছিল বন্দনাই 2022ৰ জুলাই আগষ্ট মাহত সংঘটিত হৈছিল এই দোকান চৰ্ত সাপেক্ষে জামিন মঞ্জুৰ বন্দনা কলিতাক আদালতৰ অনুমতি অবিহনে গৃহ জিলা এৰিব নোৱাৰিব বন্দনাই সপ্তাহত দুদিন নুনমাটি থানাত হাজিৰ হ'ব লাগিব পূৰ্বে জামিন লাভ কৰিছিল অভিযুক্ত ধনপি ডেকাই দক্ষিণ কামৰূপত পুনৰ পথ দুৰ্ঘটনাত নিহত হৈছে এজন যুৱক বাইক দুৰ্ঘটনাত যুৱকৰ মৃত্যু হোৱাৰ বিপৰীতে দাম্পাৰৰ খুন্দাত আহত হৈছে 2 ছাত্ৰ দাম্পাৰৰ চালকক প্ৰহাৰ কৰিছে উত্তেজিত ৰাইজে কলিয়াপুৰত ৰৈ থকা ট্ৰেইলাৰত টাটা পাঞ্চে প্ৰচণ্ড খুন্দামৰ ৰাতি তাতে এজনৰ মৃত্যু হৈছে দক্ষিণ কামৰূপৰ পলাশবাৰী চান্দুবি পথত দুদিনত দুৰ্ঘটনাত 4জনৰ মৃত্যু হৈছে বুধবাৰে পথ দুৰ্ঘটনাত প্ৰাণ হেৰুৱাইছিল 3জন লোকে পলাশবাৰী চান্দুবি পথত স্পীড ব্ৰেকাৰ লগোৱাৰ দাবীত মৃতদেহ লৈ প্ৰতিবাদ সাব্যস্ত কৰিছিল ৰাইজে আজি ICUৰ পৰা কেবিনলৈ স্থানান্তৰ কৰা হ'ব জুবিন গাৰ্গক চিন্তাৰ কাৰণ নাই যদিও দীঘলীয়া বিশ্ৰাম ল'ব লাগিব জুবিনে বুধবাৰে অসুস্থতাৰ বাবে মেমকেয়াৰ হাস্পতালত ভৰ্তি কৰোৱা হৈছিল চিকিৎসকৰ তত্বাৱধানত চলিছে জুবিনৰ চিকিৎসা জুবিনে গ্ৰহণ কৰিছে পুৱাৰ খাদ্য জুবিনৰ আশু আৰোগ্য কামনাৰে অনুৰাগীয়ে প্ৰাৰ্থনা কৰিছে 18 নৱেম্বৰত জুবিনৰ জন্মদিনক লৈ উৎসাহী অনুৰাগী
গুৱাহাটী মহানগৰীৰ মহাবিদ্যালয়ৰ জঘন্য ঘটনা মহাবিদ্যালয়ৰ কৰ্মচাৰীৰ যৌন নিৰ্যাতনৰ বলি হৈছে ছাত্ৰী বকিস্তৰ চৰকাৰী চাৰুক আৰু কলা মহাবিদ্যালয়ত এই ঘটনা শিক্ষানুষ্ঠানৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী লাহেশ্বৰ দাসৰ বিৰুদ্ধে অভিযোগ গোলাঘাটৰ খুমটাইত ভয়ংকৰ পথ দুৰ্ঘটনা কচুপথাৰ চাৰিআলিৰ সমীপত দুৰ্ঘটনা বাইক দুৰ্ঘটনাত থিতাতে এজনৰ মৃত্যু হৈছে মৃত যুৱকজন ঠেঙাল গাঁৱৰ ডিম্বেশ্বৰ ঠেঙাল ধোদৰ আলিৰ বেৰিকেডত খুন্দা মৰাৰ ফলত দুৰ্ঘটনা সমাগত কালী পূজা 121 বছৰত ভৰি দিয়া শিৱসাগৰৰ শ্ৰীশ্ৰী মা কালী মন্দিৰতো কালী পূজাৰ প্ৰস্তুতি চলাইছে উদযাপন কমিটীয়ে শিলত খোদিত কালীমূৰ্তিয়ে হ'ল এছিয়াৰ ভিতৰত আটাইতকৈ ডাঙৰ শিলত খোদিত প্ৰাচীন কালীমূৰ্তি সমাগত কালী পূজাৰ ৰাজ্যৰ ভিন্ন প্ৰান্তত চলিছে কালী পূজাৰ প্ৰস্তুতি সমান্তৰালভাৱে বাইহাটা চাৰিআলিতো চলিছে কালী পূজাৰ প্ৰস্তুতি বাইহাটা চাৰিআলিৰ দগাঁৱত থকা এটা পুৰণি কালী মন্দিৰত অনুষ্ঠিত হৈ অহা কালী পূজাই এইবাৰ 35 বৰ্ষত ভৰি দিছে কলিয়াপুৰত নিশা শোকাবহ পথ দুৰ্ঘটনা পলেৰো বাহন আৰু বাইকৰ মাজত সংঘৰ্ষ থিতাতে মৃত্যু হৈছে এজন বাইক আৰোহী বাইকেৰে গৈ আছিল নৱবিবাহিত দম্পতি থিতাতে মৃত্যু হৈছে স্বামী বিতু ৰয়ৰ গুৰুতৰভাৱে আহত হৈছে পত্নী ৰিপি দাস সংকটজনক অৱস্থাত তেজপুৰলৈ প্ৰেৰণ পত্নীক বৰালি গাঁৱৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনা ঘাইপথত লৈ থকা ট্ৰেইলৰত বসন্ত খুন্দা মাৰিছে টাটা পাঞ্চে দুৰ্ঘটনাত থিতাতে মৃত্যু হৈছে এজনৰ মৃত আমবাগানৰ কুলিডুঙাৰ শুভাংকৰ পণ্ডিত আহত বিপ্লৱ বিশ্বাস আৰু অজিত বিশ্বাস হাজোৰ গ্ৰামদিয়া পথ দুৰ্ঘটনা দুৰ্ঘটনাক কেন্দ্ৰ কৰি তীব্ৰ উত্তেজনা এল্ট' বাহনৰ খুন্দাত পশুধনৰ মৃত্যু হৈছে পুৰামত্ত অৱস্থাত আছিল বাহনখনৰ চালক পুৰামত্ত চালকজনক আটক কৰিছে গ্ৰামদিয়া আৰক্ষীয়ে ৰঙিয়াৰ পিতাম্বৰ হাত বজালে চোৰৰ সন্ত্ৰাস সোণৰ অলংকাৰসহ লক্ষাধিক টকা লোট ঘৰত কোনো নথকা অৱস্থাত চোৰৰ লোটপাত অৱসৰপ্ৰাপ্ত শিক্ষক শামছুল হকৰ ঘৰত লোট চোৰে লুটি নিলে চিচিটিভি ঘটনা সন্দৰ্ভত ৰঙিয়া থানাত এজাহাৰ মৰাণত চিকিৎসক ৰূপী ফাৰ্মাচীৰ স্বত্বাধিকাৰীৰ ভয়ংকৰ কাণ্ড বামুণবাৰীত চিকিৎসা কৰে ফাৰ্মাচীৰ স্বত্বাধিকাৰীয়ে ভুল চিকিৎসাত মৃত্যু হৈছে ৰোগীৰ ভাল মেডিকেল স্পৰ্ছৰ স্বত্বাধিকাৰীৰ ভুল চিকিৎসাৰ বাবে মৃত্যু খাবতিছে ৰোগীয়ে আজি ধনতেৰছ কাতি মাহৰ কৃষ্ণপক্ষৰ ত্ৰয়োদশীত পালন কৰা হয় ধনতেৰছ ধনতেৰছ দিনটোত কৰা হয় ধনন্তৰীৰ পূজা সোণ ৰূপৰ লগতে এই দিনটোত আন আন সামগ্ৰী ক্ৰয় কৰিব গুৰুত্ব লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থিত্বক লৈ বিৰোধী মিত্ৰজোঁটত আউল লাগিছে কৰিমগঞ্জত কংগ্ৰেছে নিৰ্বাচন খেলিব বুলি স্পষ্ট কৰি দিলে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি কমলক্ষ দেৱ প্ৰকাশ হয় কৰিমগঞ্জত তৃণমূল কংগ্ৰেছে প্ৰাৰ্থী প্ৰক্ষেপ কৰিব বুলি লাভ কৰিছিল চৰ্চা অতীতৰ পৰাই কৰিমগঞ্জ লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰতিগৰাকী নেতাকৰ্মীয়ে তৃণমূল স্তৰত কাম কৰি আহি কেইবাবাৰো কংগ্ৰেছৰ প্ৰাৰ্থীক জিকাই আহিছে সেয়ে এইবাৰো কৰিমগঞ্জ লোকসভা সমষ্টি কংগ্ৰেছক প্ৰদান কৰাৰ বিষয়ে ঘোষণা কৰিব কমলক্ষ দেৱ প্ৰকাশ হয় বিপদত তৃণমূল কংগ্ৰেছৰ সাংসদ মহুৱা মৈত্য মহুৱাক সংসদৰ পৰা বহিষ্কাৰৰ প্ৰস্তাৱ এথিক্স কমিটিৰ এথিক্স কমিটিয়ে লোকসভাৰ অধ্যক্ষক দাখিল কৰিছে প্ৰস্তাৱ মহুৱা মৈত্যক লৈ এথিক্স কমিটিৰ বৈঠকৰ অন্ত পৰিছে বৈঠকত মহুৱা মৈত্যৰ বিপক্ষে পৰিছিল 6টা ভোট মহুৱাৰ সপক্ষে পৰিছে 4টা ভোট এতিয়া লোকসভাৰ অধ্যক্ষৰ ওপৰত নিৰ্ভৰ কৰিব মহুৱা মৈত্যৰ ৰাজনৈতিক ভৱিষ্যত সাংসদগৰাকীয়ে ভণ্ডৰ লোকসভাত প্ৰশ্ন অযথা সোধাৰ অভিযোগ উত্থাপন কৰিছে বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰে মহিলাৰ স্বাক্ষৰতা আৰু শিশুৰ জন্ম নিয়ন্ত্ৰণৰ মাজৰ সম্পৰ্কক লৈ বিধানসভাৰ মজিয়াত অশালীন ভাষণ দিয়াৰ চাঞ্চল্য মাৰ নৌজাওঁতে ঘটিছে আন এক ঘটনা বিহাৰৰ বিধানসভাৰ সন্মুখতে দুই বিধায়কৰ দুৰ্বাদল কাজিয়া আৰ জে ডিৰ বিধায়ক বিজয় মণ্ডল আৰু বিজেপিৰ বিধায়ক কুন্দন সিঙৰ মাজত কাজিয়া বজালি জিলাৰ সীমা সন্দৰ্ভত 5 লাখ কেবিনেট উপ সমিতিৰ বৈঠক সম্পন্ন হৈছে বজালি ভৱানীপুৰ সৰভোগ বৰপেটা ৰোড আদিৰ 70টাৰো অধিক দল সংগঠনৰ প্ৰতিনিধিয়ে বজালি আৰু ভৱানীপুৰ সৰভোগ সমষ্টি বজালিত অন্তৰ্ভুক্তিৰ সপক্ষে কেবিনেটত উপ সমিতিক সাক্ষাৎ কৰি স্মাৰক পত্ৰ প্ৰদান কৰিছে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত দল সংগঠনৰ মতামত ল'লে কেবিনেট উপ সমিতিয়ে ইয়াৰ পিছতে বৰপেটাৰ ৰাইজৰ মতামত ল'ব সমিতিখনে আজিৰ বৈঠকত উপস্থিত আছিল উপ সমিতিৰ তিনি কেবিনেট মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী জয়ন্তমল্ল বৰুৱা অতুল বৰা তেলেংগানাত নিৰ্বাচনী প্ৰচাৰৰ সময়ত অঘটন ৰেলীৰ মাজতে বাহনৰ পৰা সৰি পৰিল নেতা কে টি আৰ আৰু বি আৰ এছে চলাইছিল নিৰ্বাচনী প্ৰচাৰ গাড়ী চালকে হঠাৎ ব্ৰেক মৰাত সংঘটিত হৈছে এই দুৰ্ঘটনা চাইবাৰ অপৰাধীৰ বিৰুদ্ধে জোৰদাৰ অভিযান চলিছে মৰিগাঁও আৰক্ষীৰ জালত দুই অভিযুক্ত ধৃত মৈৰাবাৰীৰ তাঁতিকটা পথাৰৰ এহিয়া আহমেদ আৰু লেৰুৱামুখ ভলগুৰিৰ আঞ্জাৰুল হক চোৰাং গৰু সৰবৰাহকাৰীৰ বিৰুদ্ধে যোৰাবাট আৰক্ষীয়ে অভিযান চলাইছে যোৰাবাট তিনিআলিৰ পৰা গ্ৰেপ্তাৰ নগাঁৱৰ ৰূপহীৰ আনোৱাৰ হুছেইন আফজাৰুল ৰহমান আৰু বাহাৰুল ইছলাম নলবাৰী সদৰ থানাৰ সন্মুখতে দিন ডকাইতি হৈছে ভাৰতীয় ষ্টেট বেংকৰ সন্মুখৰ 1 লাখ টকাসহ বেগ লৈ উঠা হৈছে দুৰ্বৃত্ত নলবাৰী চহৰৰ মাজমজিয়াৰ এই ডকাইতিৰ ঘটনাক লৈ চাঞ্চল্য ধেমাজিত গুলী চালনাৰ ঘটনা সংঘটিত হৈছে ভয়ভাবুকিৰে কুণ্ডলৈ গুলী চলাইছে এজন ব্যৱসায়ীয়ে ধেমাজিৰ পল্লৱী বেটাৰী এণ্ড টায়াৰ এজেঞ্চিত এই ঘটনাটো সংঘটিত হৈছে গুলী চালনা কৰে ৰাজু তামুলী নামৰ ব্যৱসায়ীগৰাকীয়ে মহানগৰীৰ পূব বৰা গাঁৱত ডি আই ই অ'ৰ অভিযান এখন ধাবাত ডি আই ই অ'ৰ দলৰ অভিযান চলিছে অভিযানত জব্দ হৈছে 318 বটল সুৰা ধাবাখনৰ দুজন লোকক গ্ৰেপ্তাৰ কৰিছে ধুবুৰীৰ জালমুখসহ আৰক্ষীৰ জালত পৰিছে দুজন লোক ধুবুৰীৰ ফুলবাৰী দলঙৰ সমীপত 99,000 টকাৰ জালনোটসহ দুজনক আটক কৰিছে আটক আছিল কলকাতাৰ ছয়তনবাৰীৰ হজৰত আলী আৰু গোলাপ হুছেইন
ডুমডুমার রূপাই দিয়ামুলি গুটিবাড়ির ডকাইতির ঘটনা ক্ষুদ্র ব্যবসায়ী চোকা অস্ত্রে আক্রমণ করে লুটপাট করেছে মোটরসাইকেলত অহা দুর্বৃত্ত লোকজনের পর 30,000 টাকা লুটি নিছে বাসন বর্তন বিক্রি করা ক্ষুদ্র ব্যবসায়ী রূপাইর মহম্মদ তাহির সাফিরর ধন লুট গৌরীসাগরত মোবাইল টাওয়ারত অগ্নিকান্ত যান্ত্রিক বিজুতির বাবে টাওয়ারত অগ্নিকান্ত দুগ্রেসর বরা নামের ব্যক্তিগীর সহদত থাকা টাওয়ারত জুই লাগিছে অগ্নিনির্বাপক বাহিনীর জুই নিয়ন্ত্রণ করেছে গোলাঘাটৰ ফৰকাটিঙত ভয়ংকৰ পথ দুৰ্ঘটনা চক্ৰধৰা দুৰ্ঘটনাত তিতাতে দুজনৰ মৃত্যু হৈছে পথৰ কাষত গছত খুন্দা মাৰিছে বাইকে মৃত যুৱক দুজন পিজিত ভূঞা আৰু মাৰ্কিনাজ কেটকেটা মৃত দুয়োৰে মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে ধুবুৰীত আৰক্ষীৰ জালত মষ্ট ৱান্টেড গৰু মাফিয়া গৌৰীপুৰ আৰক্ষীৰ জালত পলাতক গৰু মাফিয়া গ্ৰেপ্তাৰ জহিউল আকন্দ নামৰ কুখ্যাত গৰু চোৰ গৌৰীপুৰ থানাত কেইবাটাও গোচৰ ৰুজু কৰিছে আকন্দৰ বিৰুদ্ধে রাজ্যত অব্যাহত আছে অবৈধ গোধন সরবরাহ মরিগঞ্জ জব্দ হয়েছে গরু সরবরাহ করা বাহন ধরমতুল আরক্ষীর চালক পড়েছে বাহন 17টাকে গরু জব্দ করেছে আরক্ষী দুখান বাহন টানিছে চোরাং করে ধরা আর কুতরণক রাষ্ট্রীয় ঘাইপথৰ আমিনগাঁৱৰ পৰা ৰঙিয়া আৰু শিপাধাৰৰ পৰা ৰঙিয়ালৈ পথছোৱাৰে একাংশই পাৰ কৰাই দিয়ে চোক চোৰাং গৰু বাইহাটাত নবলীগড়ৰ পৰা ৰাজ্যৰ বাহিৰলৈ নিয়াৰ উদ্দেশ্যৰে অবৈধ গোধন পৰ্যন্ত ট্ৰাক জব্দ হোৱাৰ পাছতে পোহৰলৈ আহিছে এটা বৃহৎ চেণ্ডিকেট চক্ৰৰ অভিযান যোৰাবাটত জব্দ হৈছে গৰু ভৰ্তি বাহন নগাঁৱৰ পৰা শ্বিলঙলৈ সৰবৰাহৰ চেষ্টা কৰোঁতে আৰক্ষীৰ জালত পৰিছে বাহন বলেৰ' পিকআপ বাহনত আনিছিল 10টাকৈ গৰু লেপ তুলিৰ তলত বিশেষ চেম্বাৰ বনাই সৰবৰাহ কৰিছিল গৰু উত্তৰ গুৱাহাটীৰ কুলৱাৰ পশুপালকৰ মাজত হাহাকাৰ নিশা ভটভটিৰে অহা বৃহৎ চোৰৰ গেঙে চুৰি কৰি নিয়ে 45টাকৈ গৰু কেইবাখনো ভটভটিত গৰুসমূহ লৈ আমিনগাঁও অভিমুখে যোৱা প্ৰত্যক্ষ কৰিছিল লোকে মাজুলীৰ গৰমূল খৰজানপাৰাত ভয়ংকৰ পথ দুৰ্ঘটনা মহিন্দ্ৰা মেক্সিমো বাহনৰ খুন্দাত তিতাতে এজন লোকৰ মৃত্যু হৈছে নাৰায়ণ দাস নামৰ লোকজনক পথৰ কাষত কাম কৰি থকা অৱস্থাত তীব্ৰবেগী বাহনখনে খুন্দিয়াই থৈ যায় বোকাখাটত গোহালিৰ পৰা ধাৰাবাহিকভাৱে চুৰি হৈ আছে গৰু বুধবাৰে নিশা লক্ষৌজানৰ আনন্দ দাসৰ গোহালিৰ পৰা চুৰি হৈছে তিনিজনী গাইসহ 4,000 টকাৰ গৰু একাংশই বিলাসী বাহনত ধাৰাবাহিকভাৱে সৰবৰাহ কৰি আহিছে গৰু করিমগঞ্জৰ ৰাতাবাৰীত ভয়ংকৰ অগ্নিকাণ্ড আজিৰ উদ্দিনৰ বাসগৃহত জুই লাগিছে জুইত সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে বাসগৃহত জুইত জাহ গৈছে পৰিয়ালটোৰ সকলো সা সম্পত্তি গোসাইগাঁও চহৰত সুলভ মূল্যৰ দোকানত চোৰৰ লোটপাট চহৰৰ 4 নম্বৰ ৱাৰ্ডৰ বসন্ত ডেকাৰ সুলভ মূল্যৰ দোকানত চোৰ প্ৰৱেশ কৰি লৈ যায় 15 কুইণ্টল সুলভ মূল্যৰ চাউল জাগিৰোদ আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান জাগিৰোদ ৰেল ষ্টেচনত অভিযান চলাই 5টা কণ্টেইনাৰ ভৰ্তি হেৰইন জব্দ কৰাৰ লগতে গ্ৰেপ্তাৰ কৰিছে আলী হুছেইন নামৰ এটা সৰবৰাহকাৰী 24 ঘণ্টাৰ পিছতো সন্ধান নাই ডিব্ৰুগড়ৰ ব্ৰহ্মপুত্ৰত নিখোজ হোৱা দুই যুৱকৰ মোহনঘাটৰ লগতে বগীবিলতো অভিযান এছ ডি আৰ এফ আৰু এন ডি আৰ এফৰ মাতৃৰ পিণ্ডদান কৰিবলৈ গৈ ব্ৰহ্মপুত্ৰত উটি গৈছিল দুয়োগৰাকী ব্ৰহ্মপুত্ৰৰ বুকুত নিখোজ জয়ন্ত আৰু অনন্ত কাকতিৰ কোনো সন্ধান বৰ্তমানলৈকে লাভ কৰা নাই দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণ বিভাগৰ প্ৰকল্প বিষয়া দ্বীপজ্যোতি হাতী কাকতিয়ে জনাইছে উদ্ধাৰ অভিযানৰ সবিশেষ বদরুদ্দিন আজমলৰ বিৰুদ্ধে তাৰাবাড়ী থানাত গোচৰ দাখিল কৰিছে বৰপেটা জিলা তৃণমূল কংগ্ৰেছে বদরুদ্দিন আজমলে প্ৰদান কৰা সাম্প্ৰদায়িক মন্তব্যৰ বিৰোধিতা কৰি তৃণমূল কংগ্ৰেছৰ বৰপেটা জিলা কমিটিয়ে দাখিল কৰিছে গোচৰ লঘু দুখত গুৰু শাস্তি তিয়কৰ তামুলী চিগাৰ শংকৰদেৱ মধ্য ইংৰাজী বিদ্যালয়ৰ প্ৰধান শিক্ষক গজেন ফুকনৰ নিলম্বনক লৈ অব্যাহত আছে প্ৰতিবাদ শ্ৰেণীকোঠা এৰি প্ৰতিবাদত বহিছে শিক্ষাৰ্থী হাতে হাতে প্লেকাৰ্ড লৈ প্ৰিয় শিক্ষকগৰাকীক ঘূৰাই দিয়াৰ দাবী তুলিছে শিক্ষাৰ্থীয়ে নিলম্বিত গজেন ফুকনে অসম চৰকাৰে আয়োজন কৰা খেল মহাৰণক লৈ সামাজিক মাধ্যমত লিখিছিল খেলপথাৰৰ দুৰৱস্থাৰ কথা শীঘ্ৰে শিক্ষকগৰাকীৰ নিলম্বনৰ দাবী উঠাই নল'লে প্ৰতিবাদ অব্যাহত ৰখাৰ হুংকাৰ দিছে শিক্ষাৰ্থী অভিভাৱক শিৱসাগৰৰ গৌৰীসাগৰত পাঠ্যপুথি এৰি প্ৰতিবাদত নামিছে ছাত্ৰ ছাত্ৰী অধ্যক্ষৰ বিৰুদ্ধে 14-4 অভিযোগ তুলিছে ছাত্ৰ ছাত্ৰীয়ে গৌৰীসাগৰ উচ্চতৰ মাধ্যমিক ইণ্ডাষ্ট্ৰিয়েল ইনষ্টিটিউটৰ অধ্যক্ষগৰাকীয়ে দীৰ্ঘদিন ধৰি মই মাতালিৰে বিদ্যালয়খন পৰিচালনা কৰি অহাৰ অভিযোগ বিধায়ক অখিল গগৈয়ে সহায় কৰাৰ আশ্বাস শিৱসাগৰৰ পপিস্মিতা দাস নামৰ মহিলাগৰাকী 2 নং ৱাৰ্ডৰ পপিস্মিতা দাস অগ্নিদগ্ধ হৈ চিৰকালৰ বাবে খুনীয়া হোৱাৰ লগতে হেৰুৱাইছে 1.5 বছৰীয়া কন্যাক 3 ডিচেম্বৰত কাজিৰঙাত দ্বিতীয়বাৰলৈ অনুষ্ঠিত হ'ব ৰাণ ফৰ দ্য ৰাইন আল্ট্ৰা ৰাণ এট কাজিৰঙা 52 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই দৌৰ প্ৰতিযোগিতা অসমৰ প্ৰথম তথা একমাত্ৰ আল্ট্ৰা ৰাণ প্ৰতিযোগিতাৰ জৰিয়তে গণৰ সুৰক্ষাৰ লগতে শৰীৰ চৰ্চা আৰু সুস্বাস্থ্যৰ প্ৰয়োজনীয়তা সন্দৰ্ভত সজাগতা কৰ্মকৰ্তা প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘটোৰ গতিবিধি দেখি সষ্টম হৈ পৰিল কণমানি পোৱালীৰ সৈতে বন্যহস্তীৰ জাক ইফালে কাষতে চৰি থকা হৰিণাৰ জাকটোৱে নিৰাপত্তা বিচাৰি প্ৰাণতাকিত দৌৰ দিলে হস্তী জাকৰ দিশে আনহাতে মাকৰ কাষতে থকা কণমানি হাতী পোৱালীটোক নিৰাপত্তা দিবলৈ আগবাঢ়ি আহিল জাকৰে আন এটা হাতী দৃশ্যটো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলত পৰ্যটকৰ বাবে অতি দুৰ্লভ দৃশ্যটো বন্দীপুল টুৰিষ্ট গাইড বিশ্বক্ষেত্ৰীৰ কেমেৰা একবিংশ শতিকাটো জয়সৰ ওপৰেৰে যাতায়াত কৰিবলগীয়া হৈছে শিক্ষাৰ্থীৰ লগতে ৰাইজে ওদালগুৰিৰ নাওবান্ধা নৈৰ ওপৰত দলং নিৰ্মাণৰ বাবে বহুদিনৰে পৰাই ৰাইজে দাবী জনাই আহিছিল যদিও গুৰুত্ব প্ৰদান নকৰিলে চৰকাৰে সমাগত দীপাৱলীক লৈ কঠোৰ কামৰূপ মহানগৰ জিলা প্ৰশাসন মহানগৰীৰ কেইবাটাও স্থানত ফটকা ফুটোৱাত নিষেধাজ্ঞা জাৰি কৰা হৈছে নিশা 8 বজাৰ পৰা 2 ঘণ্টাৰ বাবে ফুটাব পাৰিব টৌজ ফটকা সমাগত পোহৰৰ উৎসৱ দীপাৱলী
মাটিৰ চাকি অবিহনে যেন আধৰুৱা দীপাৱলী পৰম্পৰা ৰক্ষা কৰি মাটিৰ চাকি বনোৱাত ব্যস্ত হৈছে মৃৎশিল কৃষক পাইহাটা চাৰিআলিৰ খেহেৰীপাৰা গাঁৱৰ হীৰা আৰু কুমাৰ সম্প্ৰদায়ৰ প্ৰায় 200 পৰিয়ালে ব্যস্ত হৈছে এতিয়া মাটিৰ চাকি তৈয়াৰ কৰা চীনা সামগ্ৰীৰে বজাৰ ভৰি পৰাৰ সময়তো এজাক যুৱতী মহিলাই থলুৱাভাৱে প্ৰস্তুত কৰা মোমবাতিয়ে আকৰ্ষিত কৰিছে প্ৰাগ্য দুধনৈৰ নিকটৱৰ্তী অসম মেঘালয় সীমান্তৰ দামৰাস্থিত এটা ট্ৰাইচাম কেন্দ্ৰত প্ৰস্তুত কৰিছে ৰাইজক আকৰ্ষিত কৰিব পৰাকৈ বিভিন্ন প্ৰকাৰৰ কেণ্ডেল অথবা মোমবাতি গোৱালপাৰা জিলাৰ ডুবাপাৰা পাহাৰ সিং পাৰাৰ পুৰুষ মহিলাসকলে দিনে নিশাই ব্যস্ত হৈছে মাটিৰ চাকি তৈয়াৰ কৰাত প্ৰতি বছৰে দীপাৱলী উপলক্ষে তেওঁলোকৰ হাতৰ পৰশত তৈয়াৰ হয় প্ৰায় 20-40 হাজাৰ মাটিৰ চাকি এই চাকিসমূহ জিলাখনৰ লগতে অন্য জিলালৈও ৰপ্তানি কৰা হয় বজাৰ ভৰিছে চীনত নিৰ্মিত বিভিন্ন ৰং বিৰঙী পোহৰেৰে কিন্তু তাৰ মাজতে বছৰ বছৰ ধৰি পৰম্পৰা জীয়াই ৰখাৰ চেষ্টা কৰিছে তীৰ্থনগৰীৰ হাজোৰ কুমাৰপাৰা অঞ্চলৰ এইসকল মৃৎশিল্পীয়ে দীপাৱলীৰ সময়ত এতিয়া সেইসকল শিল্পীৰ ব্যস্ততাৰ অন্তই নাই মাটিৰ চাকি তৈয়াৰ কৰাত ব্যস্ত তেওঁলোক চৰকাৰলৈ বাট চাই চাই আমনি লাগিল এখন গাঁৱৰ ৰাইজক হাতে কামে লাগি ৰাইজে নিৰ্মাণ কৰিলে এখন দলং বোকাখাট সমষ্টিৰ নিখৰি এলেংমাৰীৰ ৰাইজে ধনশিৰি নদীৰ ওপৰত নিৰ্মাণ কৰিছে এখন বাঁহৰ দলং দলংখন নিৰ্মাণৰ ক্ষেত্ৰত নেতৃত্ব গ্ৰহণ কৰিছে স্থানীয় উদীয়মান যুৱক পদ্ম মেধিয়ে মৰিয়নী নগৰৰ মাজমজিয়াত নাহৰ পুতুকীৰ সন্ত্ৰাস নাহৰ পুতুকীৰ আক্ৰমণত আহত হৈছে দুজন আহত পুণ্য খাটলাৰী আৰু প্ৰশান্ত গগৈ উন্নত চিকিৎসাৰ বাবে দুয়োকে জে এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে নাহৰ পুতুকীৰ সন্ধানত বন বিভাগ আৰু আৰক্ষীয়ে অভিযান চলাইছে পথাৰত ফুনগুটি চপোৱাৰ সময়তে এতিয়া কৃষকৰ চকুত টোপনি নোহোৱা অৱস্থা তামোলপুৰ জিলাৰ শ শ বিঘা খেতিপথাৰত দেখা গৈছে পূৰ পোকৰ উপদ্ৰৱ তামোলপুৰৰ বৰবিলা তেতেলিগুৰি কালাকুচি অময়াপুৰ আদি গাঁৱৰ শ শ বিঘা ধামনি পথাৰ পূৰ পোকে খাই এফালৰ পৰা তহিৰম কৰিছে সুস্মিতা দেৱৰ মন্তব্যৰ বিৰোধিতা কৰিছে বিজেপিৰ অনুসূচিত জাতি মৰ্চাই কৰিমগঞ্জ লোকসভা সমষ্টিৰ সাংসদ কৃপানাথ মাল্লাও অকৰ্মণ্য বুলি মন্তব্য কৰিছিল সুস্মিতা দেৱক দেৱৰ এনে মন্তব্যৰ তীব্ৰ নিন্দা কৰিছে বিজেপিৰ অনুসূচিত জাতি মৰ্চাৰ ৰাজ্যিক সভানেত্ৰী মুন স্বৰ্ণকাৰে আৰু শিৱসাগৰৰ সৰাগুৰি চাপৰিত শিহুৰ জলকেলি নদী ডলফিনৰ জলকেলিয়ে দৃষ্টি কাঢ়িছে বহুজনৰ বিগত কেইবামাহ ধৰি সৰাগুৰি চাপৰিৰ ঐতিহাসিক আদানপীৰ দলগাহৰ সমীপৰ ব্ৰহ্মপুত্ৰৰ বুকুত দেখিবলৈ পোৱা গৈছে বিলুপ্তপ্ৰায় নদী ডলফিন আৰু ইয়াৰে সৈতে সামৰিছোঁ দ্ৰুত সংবাদ নমস্কাৰ।